Welcome to Pobitora Wildlife Sanctuary. মই আছোঁ ইয়াত ৱাইল্ড লাইফ চেঞ্চুৰীত আছোঁ পবিতৰা আৰু এখন হয় মৰিগাঁও ডিষ্ট্ৰিক্ট আছাম ৱাইল্ড লাইফ চেঞ্চুৰী ভিতৰত আৰু এখন দলংখন আছে ধুনীয়া এই তাত হাতী আছে পোহনীয়া হাতী আৰু ইয়াতে বোট চাফাৰী হয় বোট চাফাৰী এতিয়া বন্ধ কৰি দিছে চাগে নেজানো তাতে হাতী চাফাৰী হয় হাতীকেইটা এইটো মোবাইল শ্বুট কৰিছোঁ মোৰ মোবাইলৰ কেমেৰাটো ভাল নহয় হাতীকেইটা ধুনীয়াকৈ গা ধুৱাই আছে শুই দিছে কেনেকুৱা ধুনীয়াকৈ ইয়াত এটা আছে এইটো জীপ চাফাৰী দাম 1700 for 4 person অ'কে চ' এইফালে আছে ৱাইল্ড লাইফ চেঞ্চুৰীখন মানে মেইন যিটো পাৰ্ট হয় এইটো চাইডে আছে আদৰণি হাতীত উঠা স্থানলৈ ৱেলকাম টু এলিফেণ্ট ৰাইডিং পইণ্ট অ'কে ইয়াতে এলিফেণ্ট ৰাইডিং কাৰণে তাত যাব লাগিব চাগে তাৰ দামটো কিমান হয় নাজানো প্ৰাইচবিলাক এদিন আহিম ভালকৈ উঠি চাম ইয়াত জীপ চাফাৰী উঠিম হাতী চাফাৰী পাৰিলে হাতী চাফাৰী উঠিম তো এতিয়া টাইম নাই আমি অহা দেৰি কৰি দিলোঁ বাজিছে এতিয়া সময় 3:08 হৈ গ'ল তো দেৰি হৈ গ'ল অলপ সোনকালে আহিব লাগিব গড় চৰ কিবা কিবি পহুবিলাক আছে এইফালে ভিতৰলৈ আছে চব আৰু ইয়াত এক্টিভিটিছ তেনেকৈ মানে নাই পাৰ্ক এখন আছে সৰুকৈ চ' পাৰ্কখনত আপুনি সৰু ল'ৰা ছোৱালী লৈ আহিলেহে ইয়াত বেনিফিট হ'ব মানে অকণমানি পাৰ্ক এখন খেলিবলৈ আৰু এইফালে বাংলো এটা আছে ফৰেষ্ট IB অ'কে মই ইনফৰ্মেশ্যন কেইটামান লৈ লওঁ বটা এইটো এক্টিভিটিছ কি হয় বাৰু জীপ চাফাৰী হয় মৰ্নিং এলিফেণ্ট ৰাইড হয় এইটো কি বুলি কয় এলিফেণ্ট ৰাইডটো মৰ্ণিঙে হয় মৰ্নিং হয় 6:30 7:30 ৰাতিপুৱা তাৰ ফিজবিলাক জানে নে কেনেকুৱা 500 মানে পাৰ পাৰ্চন অকল ৰাতিপুৱা এটা টাইমতে ওলায় হয় 4:30 এটা যায় ছেকেণ্ডটো 7:30 যায় ইয়াৰ পৰা কিন্তু এলিফেণ্টত ভালকৈ নিচেই ওচৰত পায় আৰু এলিফেণ্ট জীপতো ইমান ওচৰত নাপায় এবাৰত কেইজন যাব পাৰিব এলিফেণ্টত 22জন 3-4টা এটা ডাঙৰ আছে 3জন সৰু 2জন তেনেকৈ মিলাই নিয়ে ক'ৰ পৰা মোৰ ঘৰ ধেমাজি লখিমপুৰ ধেমাজি ইয়াতে থাকোঁ গুৱাহাটীতে আজি সেই অকণমান সময় পাই মানে ওলাই আহিলোঁ দেৰিয়ে হ'ল বেলেগ দিনা আহিব লাগিব ৰাতিপুৱা সোনকালে আহি পিনে 1 ঘণ্টাত আহিব আপুনি 5টাত গাড়ী আহিলেও এতিয়া 6টাত আহিব ধুনীয়াকৈ যাব পাৰে 6টাত আহিলে আপোনাৰ 7টাত এতিয়া পালা গতিকে 7টা 5-10 ৰিচিভ দিব যেতিয়া গুচি গ'ল তেনেকুৱা বাইক চাইক হ'লেও আহিব আৰু এই বোট ৰাইডিং হয়নে ইয়াত নহয় এই ডলফিনৰ কাৰণে নিয়া হয় একচুৱেলি কিন্তু সেই পানী শুকাই গ'ল যে এতিয়া ডলফিন নাপায় অৱশ্যে বাৰু ঠিক আছে দিয়ক ঠিক আছে আৰু সেইখিনি কাহিনী তো ৰাতিপুৱা সোনকালে আহিব লাগিব বেলেগ এদিনা তো আজিলৈ ইমানে বাই বাই চাওঁ নেক্সট আহিব পাৰোঁ নে নাপাওঁ নে সময় সাপেক্ষে ভালকৈ বুজি ল'ব লাগিব